অভিনয়ৰ ক্ষেত্ৰতে নহয় মই সব ক্ষেত্ৰতে দেখিছোঁ যে সস্তীয়া যিটো মানে গ্লেমাৰ সেইটো আজিকালি বিচৰা হৈছে। কিন্তু এটা কথা, যেতিয়া তুমি এজোৰা গছ ৰুবা, গছ পুলি এটা ৰুলা, তাত পানী দিলা, সাৰ দিলা, সাৰ জাবৰ পাই সি ধুনীয়াকৈ ডাঙৰ হ'ল। এতিয়া কথাটো হৈছে কি, সেই যেতিয়া গুৰিটো মজবুত হ'ব, সেই গুৰিটো মজবুত হ'লে সেই গছজোপা যিমানেই ডাঙৰ হ'ব সিমানে তাক জাতিষ্কাৰেই হ'ব, সি কেতিয়াও বাগৰি নপৰে। গতিকে গুৰিটো মজবুত হ'ব লাগিব। গতিকে নতুন প্ৰজন্মই এইটো কথাই ভাবিব লাগিব যে আমি গুৰিটো প্ৰথমতে মজবুত কৰোঁ। গুৰিটো মজবুত হ'লেহে গছজোপা ধুনীয়াকৈ ডাঙৰ হ'ব, আৰু গছজোপা যেতিয়া ডাঙৰ হ'ব সি বহুত দিনলৈ ধুনীয়া হৈ থাকিব, যেতিয়া গুৰিটো মজবুত হ'ব। গতিকে যিসকল মানে নতুন মানে মই নতুন বুলি অকল ক'ব নিবিচাৰোঁ, পুৰণাও ক'ব বিচাৰোঁ, যিসকলৰ গুৰিটো মজবুত নহয়, বেছটো নাই, তেওঁলোকক কেতিয়াও পিছলৈ থাকিব নোৱাৰে, বেছিদিন জীয়াই থাকিব নোৱাৰে। সেই গছজোপা হাৰি যাবই, সেই গছজোপা জীয়াই থাকিব নোৱাৰে কেতিয়াও। গতিকে গুৰিটো মজবুত হ'বই লাগিব, আৰু গুৰিটো মজবুত কৰিবৰ কাৰণে তাত সাৰ জাবৰ পানী দিবই লাগিব, আৰু অন্যথা কেতিয়াও সেই গছ গছ হৈ নাথাকে। আজিৰ বস্তুবাদী সমাজত এই সস্তীয়া গ্লেমাৰটো কিন্তু সকলোৱে বিচাৰে, সবৰে মনত কিন্তু এটা সোনকালে গ্লেমাৰ পোৱাৰ, সোনকালে ফেমাছ হোৱাৰ এটা মানসিকতা কিন্তু আছেই, সেইটো তুমি নোট কৰিব নোৱাৰা। কিন্তু যিসকলৰ বেজটো ভাল, যিসকল সঁচাকেই জ্ঞানী, যিসকলৰ গুৰিটো মজবুত, তেওঁলোকে কিন্তু সস্তীয়া কোনো জনপ্ৰিয়তা বা সস্তীয়া কোনো গ্লেমাৰৰ পিছত নুগুৰে। তেওঁলোকে জানে যে আজি নহয় কাইলৈ মোৰ এই গুৰি মজবুত গুৰিৰ যিজোপা গছ, এই গছজোপা ফল ফুল ধৰিবই, জাতিষ্কাৰ হ'বই। গতিকে যাৰ ধৰক আচলতে যিখিনি প্ৰয়োজনীয় জ্ঞান, সাম্যক জ্ঞানখিনি যাৰ নাথাকে, তেওঁলোকেহে এইবিলাক কৰে। গতিকে যিখিনি মানুহ, যিখিনি নতুন প্ৰজন্মত যিখিনি অভিনেতা অভিনেত্ৰী হওক বা অন্য শিল্পীয়ে হওক নিজৰ বেষ্টটো বনাই লৈছে, তেওঁলোকৰ কোনো চিন্তা নাই। আজি তেওঁলোকক কোনোবাই নিবিচাৰিব পাৰে, কিন্তু অনাগত দিনত